জ্যোতিহঁতৰ সমাজত নাম যশ প্ৰতিপত্তি আছে, মৰম লগা ছোৱালী আছে, পঢ়া শুনাটো ভাল। জ্যোতি আৰু শশাংকই বহু সামাজিক কাম আন্তৰ্জাতিক এন জি অ'ৰ সদস্যৰূপে কৰে। শশাংকক কোনো মানুহেই বেয়া বুলি নকয়। ইমান দিনে এক পলকৰ বাবেও জ্যোতিৰ মনৰ ধুমুহাৰ সামান্য আভাসো পোৱা নাছিলোঁ। সদা চঞ্চল ইতিবাচক সুখী মানুহৰ সংজ্ঞা দিবলৈ জ্যোতিতকৈ উপযুক্ত নাৰী নাই। মোৰ সন্মুখত জ্যোতি এতিয়া বহি আছে সৰ্বহাৰাৰ দৰে। সান্ত্বনা দিবলৈও মই ভাষা বিচাৰি পোৱা নাই। এক মুহূৰ্তৰ বাবে শশাংকৰ হাঁহিমুখীয়া ফূৰ্তি তামাচাৰে সজীৱ হৈ থকা মুখখনলৈ মনত পৰিল। কাণৰ কাষৰ চুলিবোৰ ৰূপালী হোৱাত শশাংক আগতকৈ পৰিপক্ক আৰু গহীন সুন্দৰ ৰূপ এটাৰ অধিকাৰী হৈছে। ৰূপালী ফ্ৰেমৰ চশমাযোৰে শশাংকক এক অভিজাত ব্যক্তিত্বৰ গৰাকী কৰি ৰাখে। সপ্ৰতিভ চকু, তীক্ষ্ণ নাক, দাঁত চুলি, সুঠাম দেহৰ অধিকাৰী শশাংক আৰু নিতান্তই নিম্ন মধ্যবিত্ত ৰুচি সি আভানাত, যি বাটে পথে ৰৈ মানুহৰ সৈতে মুখ চুপতি মাৰে, জৰ্দাপান খাই ঢেক ঢেকাই হাঁহে। জ্যোতিৰ ক'ৰবাত ভুল হৈছে, নিশা সিঙৰ কথাটো বিশ্বাস কৰিব পাৰি, কিন্তু আভানাত অসম্ভৱ। মৌনতা ভংগ কৰি সেয়ে ক'লো, জ্যোতি প্লিজ, মোৰ অলপ ক'ব লগা আছে। শশাংকক আভাৰ সৈতে কল্পনা কৰাটো তই মনৰ পৰা বহিষ্কাৰ কৰ। পূৰ্বৰ বহু ঘটনাই কিছুমান আনুষংগিক ধাৰণাৰ সৃষ্টি কৰে, কিন্তু আনুষংগিক ধাৰণাবোৰ সকলো সময়ত শুদ্ধ নহয়। ধোঁৱা দেখিলে ক'ৰবাত জুই লগা কথাটো সত্য, কিন্তু ধোঁৱাৰ উৎস জুইকুৰা তোৰ ঘৰতে আছে বুলি ভবাটোও সদায় সত্য নহয়। জ্যোতিয়ে এইবাৰ থিয় হৈ দিলে। তাই অতি বিৰক্তিৰে ক'লে, মই যাওঁ, এই কথাবোৰ জীৱনত একমাত্ৰ তোকেই কৈছোঁ। তই মোক মনৰ বেমাৰী বুলি ভাবি লৈছ আৰু একো নকওঁ। নহয় জ্যোতি, শশাংক আৰু আভাক কোনো পথ্যে মিলাব পৰা নাই। মই দুয়োটাৰে ফোন কলৰ লিষ্ট বহু কষ্টেৰে এজন চিনাকি পুলিচ অফিচাৰৰ যোগেদি উলিয়ালোঁ। বিশ্বাস কৰিবি, আধা ঘণ্টা এক ঘণ্টালৈকে সিহঁতৰ কল ডিউৰেশ্যন দেখুৱাইছে, তদুপৰি আছে মেছেজ। আমাৰ ভাড়াঘৰটোত হঠাতে ইমান সমস্যাৰ উৎপত্তি হ'লে যে আভা আৰু শশাংকৈ দিনেও এইদৰে কথা পাতিব লগা হৈছে। নিশ্চয় অৰেল ছেক্স, নহ'লে কি আভানাথৰ সৈতে শশাংকৈ গ্ল'বেল মাৰ্কেটিঙৰ কথা পাতে নেকি? জ্যোতিয়ে অশ্লীল শব্দ এটা উচ্চাৰণ কৰিলে। জ্যোতিয়ে ইমান অশ্লীল শব্দ এটা ক'ব পাৰে বুলি ভাবিবই নোৱাৰি। মানুহ সঁচাকৈয়ে পৰিস্থিতিৰ দাস। জ্যোতিয়ে ইংৰাজী উচ্চাৰণৰ ক্লাছো এসময়ত লৈছিল। অনবৰতে জ্যোতিৰ মুখত সৌজন্যমূলক শব্দৰ বৈভৰ। মই হাবি জাবিকৈ কেতিয়াবা অসমীয়া গাঁৱলীয়া ফকৰা যোজনা ক'লে জ্যোতিয়ে লাজ পোৱা যেন দেখুৱাই কয়, কি যে কথাবোৰ কওঁ। সেই জ্যোতিৰ মুখত এতিয়া অসমীয়া অশ্লীল গালি, আচৰিত মানুহৰ মন। কোঠালিটো নীৰৱতাই গ্ৰাস কৰিছে, অদূৰত কুকুৰৰ ভৌ ভৌৱলি, দূৰৈৰ ৰাস্তাৰ পৰা অহা গাড়ীৰ হৰ্ণ। জিন্দেগী এক সফৰ হে সুহানা, য়াহা কল ক্যা হো কিসনে জানা। এফএম ৰেডিঅ'ত পাহাৰৰ পাদদেশত থকা কোনোবা ঘৰৰ পৰা ভাহি আহিছে গীতটো। দলমূৰকৈ থকা জ্যোতিৰ মুখলৈ চাই শশাংকৰ ওপৰত প্ৰচণ্ড খং উঠিছে। জ্যোতিৰ ঘৰত উই পোকে ধৰিছে। ঘৰ মানুহৰ হৃদয়ত জন্ম হয়। মাধুৰীৰ ঘৰৰ উচ্ছেদ হলেও হৃদয় ঘৰ ভাগি নাযায়।
কিন্তু জ্যোতিৰ ঘৰখনৰ ক্ষয় যিদৰে হবলৈ আৰম্ভ কৰিছে ৰক্ষা হোৱাটো টান। জ্যোতিয়ে উচু পিছে, যিটো দৃশ্য মই কেতিয়াও কল্পনা কৰা নাছিলো। ৰঙীন পখিলাৰ দৰে জ্যোতি জীৱনৰ সকলো ৰং ৰস পান কৰি আনকো আনন্দত ৰাখিব খোজা জ্যোতিয়ে অসহায় হৈ মোৰ সন্মুখত বহি উচুপি আছে। মই কি সুধো, কি সান্ত্বনা দিওঁ? এই অসহ্য সময়ৰ নিবৃত্তিৰ বাবেই সুধিলো জ্যোতিক, তহঁতৰ ছেক্স লাইফ কেনেকুৱা? মানে? জ্যোতিৰ চকুপানীত তিতা চকুহাল বহল হৈ গ'ল। মানে তহঁতৰ বিবাহিত জীৱন শেষ হৈতো যোৱা নাই? জ্যোতিয়ে উদাস দৃষ্টিৰে মোলৈ চালে। আমাৰ দুয়োৰে 50 বছৰ পাৰ হৈছে। এনে সময়ত বিবাহিত দম্পতী বিশ্বস্ত ঘনিষ্ঠ লগৰীহে হয়, পূৰ্বৰ দৰে ছেক্স লাইফ নাথাকে। কিন্তু কি জানো, ছেক্স ইজ এন আৰ্ট। যৌনতা হেৰাই গ'লেও অনুভৱেৰে এই কলাক জীয়াই ৰাখিব পাৰি, প্ৰদৰ্শন কৰাটোও জৰুৰী। শশাংকই মোক চাগৈ বহুত দিন ভালকৈ চোৱাই নাই, অথচ নিত্য নতুন সাজ পিন্ধি মই শশাংকৰ দৃষ্টি আকৰ্ষণ কৰিব খোজো। শশাংকৰ দৃষ্টিয়ে তেতিয়া হয়তো বেলেগ কিবা বিচাৰি ফুৰে। লছ অফ লিভিডো এই বয়সত সংসাৰবোৰত এটা ডাঙৰ সমস্যা। কি বুলিলি? জ্যোতিয়ে সুধিলে। ফ্ৰয়েডৰ নাম শুনিছ? জ্যোতিয়ে হাঁহিলে। কলেজত পঢ়োতে পোৱা যেন লাগে। নহ'লে শুন, লিবিডৰ অৰ্থ তই বিচাৰি ল'বি, তোৰ হাতত মোবাইলৰ পৃথিৱীখন আছে যেতিয়া। অন্য এটা কথাহে ক'ব খুজিছোঁ, সংসাৰবোৰত স্বামী বা স্ত্ৰী অত্যন্ত উদাৰ হোৱাটোও এক সমস্যাৰ উৎস। যিদৰে শশাংকই তোক ভাল পোৱাৰ বাহিৰে অন্য নাৰীৰ দেহ চুবলৈ যাব পাৰে বুলি তই কল্পনাও কৰা নাছিলি। বিশ্বাস চকু মেলি কৰিব লাগে, চকু মুদি বিশ্বাস কৰাবোৰক মূৰ্খ বুলি কয়। আমেৰিকাৰ এজন অপৰাধ বিশেষজ্ঞ ডনাল্ড ক্ৰেচিয়ে ঠগ প্ৰবঞ্চনা তিনিটা উপাদানেৰে সংঘটিত হয় বুলি ফ্ৰড ট্ৰাইংগল থিয়ৰীত কৈছিল। তোৰ শশাংকই এই থিয়ৰী ভালকৈ জানিব। ক্ৰিমিনলজিষ্ট ক্ৰেচিয়ে এই থিয়ৰী কৰ্পৰেটবোৰত সাধাৰণতেই সংঘটিত হোৱা ঠগ প্ৰবঞ্চনাৰ কাৰণ জানিবলৈকে উদ্ভাৱন কৰিছিল। তেওঁ ঠগ প্ৰবঞ্চনাৰ মুখ্য কাৰণ তিনিটা দিছিল, প্ৰেছাৰ অৰ্থাৎ চাপ, অপৰচুনিটি অৰ্থাৎ ঠগিবলৈ দিয়া সুবিধা, আৰু ৰেচনেলাইজেশ্যন অৰ্থাৎ বেয়া কামবোৰ বুজিও নুবুজাৰ দৰে চাফাই দিয়া কাৰ্য। সাধাৰণতে মদ খাই মনে মনে ঘৰলৈ অহা কিশোৰ, ড্ৰাগছ লোৱা সন্তানক যিদৰে মাকবোৰে আঁৰ বেৰ দি দেউতাকৰ পৰা বা আন মানুহৰ পৰা লুকুৱাই ৰাখে, সেয়াই ৰেচনেলাইজেশ্যন। অত্যধিক আকাংক্ষাই আমাৰ মানুহক অপৰাধী কৰে, ঘোচ খায়, হত্যাও কৰে। তহঁতৰ সংসাৰত সম্পৰ্কৰ চাপ নাছিল? কিছুমান স্বামীয়ে স্ত্ৰীক অত্যন্ত চাপত ৰাখে, আনহাতে কিছুমান স্ত্ৰীয়েও স্বামীক অত্যন্ত চাপত ৰাখে। তেতিয়াই স্ত্ৰী আৰু স্বামীয়ে মুক্ত প্ৰেম, অলপ উশাহ বিচাৰে। সামাজিকভাৱে অন্য পুৰুষ বা নাৰীৰ প্ৰতি আসক্ত হোৱাটো নিয়ম নহয়, কিন্তু এই প্ৰচণ্ড চাপে স্ত্ৰী বা স্বামীৰ প্ৰতি ঘৃণাৰ বাতাৱৰণ সৃষ্টি কৰে, হত্যাও হৈ যায়। ঠগ প্ৰবঞ্চনাৰ বাবে সুবিধা দিলে সুবিধা ল'বই। এয়া বিশ্বৰ বহুজাতিক সংস্থাবোৰৰ উদ্দেশ্যে যদিও সৰ্বগ্ৰহণযোগ্য থিয়ৰী আছিল, এই থিয়ৰী সকলোতে খাটে। এতিয়া তই ইয়াৰ মাজত নিজকে থিয় কৰাই ভাবিছা, ক'ত ভুল হ'ল? ভুলৰ সমষ্টিয়েইতো জীৱন, সেয়ে ভুলবোৰ বুজিলেই হ'ল, বেছি বিশ্লেষণ নকৰিবি, নিজক সংযত কৰ। কিতাপ পঢ়াৰ অভ্যাস থকা হ'লে ময়ো এই থিয়ৰী জানিলোহেঁতেন, সাৱধান হ'লোহেঁতেন।
জুটিয়ে সৰু ছোৱালী এজনীৰ দৰেই স্বগতোক্তি কৰিলে। জুটিয়ে ভাবি লৈছে কিতাপ পঢ়া মানুহৰ ভুল নহয়, অথচ কিতাপক জীৱন সংগী কৰা মানুহৰ দুখ যন্ত্ৰণা বেছি। সংবেদনশীল জগত এখনৰ বাসিন্দা হোৱাও জীৱনৰ এক প্ৰত্যাহ্বান। জুটিক এইধৰণৰ কথা বুজাবলৈ যোৱাটো অবান্তৰ কথা। হঠাতে জুটিৰ মোবাইলটো বাজি উঠিল। মোবাইল স্ক্ৰীণত নাম পঢ়ি জুটি সপ্ৰতিভ হ'ল। কোৱা শংকু, শশাংকক জুটিয়ে এই নামেৰে মাতে। ইয়াতে আছো, ৰবা গৈ আছো। কি খিয়া নিচা? জানাই, ভাল পালেও মই ব্লেক ফৰেষ্ট কেক খাবলৈ এৰিলোঁ। ঠিক আছে, গৈ আছো বাবা। এইবাৰ মোৰ অবাক হোৱাৰ পাল। জুটিৰ বিমৰ্ষ মুখখন উজ্জ্বল। শশাংকৰ ফোনটোৱে ইমান সহজে সকলো পাহৰাই দিলে নে জুটি? শংকুৰ যে কাম, শ্বিলঙলৈ গৈছিল। মই ব্লেক ফৰেষ্ট লেমন টাৰ্ট খাবলৈকে এৰিলোঁ, তথাপি আনিছে। ৰাতিপুৱাই গৈছিল, শ্বিলঙত কনফাৰেন্স কৰি উভতি আহিছে। কি যে কৰিম এই বস্তুবোৰ, আগেয়ে প্ৰায়ে এইবোৰ লৈ আহে আৰু মই টকালি পাৰি খাওঁ। লেমন টাৰ্ট, ব্লেক ফৰেষ্ট মোৰ মষ্ট ফেভৰেট। এইবোৰ খাই শকত হৈ গৈছিলোঁ। শংকুৱে সকলো জানিও এইবোৰেই আনিছে, দেখিছ? অথচ মই খোৱা ডায়েট ফুডবোৰ তেওঁ চিনি নাপায়। প্ৰটিন পাউডাৰৰ নামটোকে যদি সুধিলোহেঁতেন। চব ড্ৰাইভাৰ চকীদাৰক দি দিম, বুজিব তেতিয়া। জুটিৰ খং অভিমান মিহলি কথাবোৰে হঠাতে মোৰ মনত জট বান্ধি থকা অংকটোৰ যেন অলপ উত্তৰ উলিওৱাত সহায় কৰিলে। জুটিলৈ চাই নিৰ্দেশ দিয়াৰ দৰেই ক'লোঁ, শশাংকই তই আগেয়ে ভালপোৱা বস্তুবোৰ খাবলৈ এৰা বুলি জানিও তোলৈকে আগ্ৰহেৰে এইবোৰ লৈ আহে। আজি তই আগ্ৰহেৰে বহুদিন আগৰ দৰে টকালি পাৰি সৰু ছোৱালীৰ দৰে অলপমান খাগৈচোন যা। অলপ খালে শকত হৈ নাযাওঁ। তোৰ ডায়েবেটিজ নাই, কলেষ্ট্ৰল নাই, নিবেবাৰী মন এটাৰে হেঁপাহেৰে খাবি। কিয় খাম? শশাংকই জানে মই এই সুগঢ়ি দেহটোৰ বাবে কিমান ভালপোৱা বস্তু ত্যাগ কৰিছোঁ। ত্যাগ কৰি তই কি পাইছ? তই নাখালে শশাংকই আভানাথক খোৱাবলৈ ভাল পাব। আভাই যদি তই আগতে খোৱাৰ দৰে হেঁপাহেৰে ব্লেক ফৰেষ্ট খায়, শশাংক মুগ্ধ হোৱাত দুখ ক'ত? জুটি হঠাতে থমকি ৰ'ল, খঙেৰে মোৰ ফালে চালে। কিছুমান খাদ্য মনৰ জুতি, হেৰুৱা স্মৃতিবোৰেই মানুহে ঘূৰাই পাব খোজে। জুটিয়ে মোৰ কথা শেষ হোৱাৰ আগেয়ে ধুমুহাৰ দৰে ওলাই গ'ল কোঠালীৰ পৰা। মই জুটি যোৱাৰ ফালে চাই ৰ'লোঁ। জুটিয়ে বাৰু বুজি পাইছেনে কোমল বিষয়বোৰত ভাজ বেছি বুলি? প্ৰেমিক প্ৰেমিকা বা আপোনজনৰ সৈতে থকা সম্পৰ্কবোৰ কাহানিও সৰল ৰেখা নহয়। জুটি আছিল এজনী অকৃত্ৰিম লিপষ্টিক লগাব নজনা ছোৱালী। শশাংক আৰু জুটিৰ আজিৰ পৃথিৱীখনত জুটি মোৰ বাবে অচিনাকি হৈ পৰে মাজে মাজে। জুটি আৰু মাধুৰীৰ দুখন ঘৰে আজি অনিশ্চয়তাত ভুগিছে। অথচ কিমান পাৰ্থক্য! মাধুৰীৰ ঘৰ উচ্ছেদিত হ'ব বুলি জানিও শান্ত, দৃঢ়। জুটিৰ প্ৰাসাদুপম ঘৰৰ উচ্ছেদৰ ভয় নাই, অথচ জুটি অনিৰাপত্তা আৰু হেৰুৱাৰ ভয়ত সৰ্বশান্ত। ৰাণুৱে মোলৈ ৰাতিৰ আহাৰ আনিলে, সামান্য। মই কোৱাৰ দৰে আজি সঁচাকৈয়ে খোৱাৰ স্পৃহা নাই। মানুহৰ মনৰ মাজত অধিকাৰৰ ভোক বাঢ়ি আহিছে। তিব্বত, চীন, ভাৰত, পাকিস্তান, আনকি আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনো মাটি আৰু সীমাৰ অধিকাৰৰ দাবীত অস্থিৰ। পৃথিৱীখনেই অধিকাৰৰ ভোকত যুদ্ধ সন্ত্ৰস্ত। কোনোবাই যদি অধিকাৰ কৰিছে, কোনোবা উচ্ছেদিত হৈছে। এই ভোক পেটৰ ভোকতকৈও ভয়ংকৰ। জুটিয়ে শশাংকয়না ব্লেক ফৰেষ্ট খাবনে? আৰু মাধুৰীয়ে কি খাইছে ৰাতিৰ আহাৰ?
জ্যোতিৰ শশাংকৰ প্ৰতি উদয় হোৱা সন্দেহবোৰ অমূলক হওক। সিহঁতৰ একমাত্ৰ মৰম লগা ছোৱালীজনী মাক দেউতাকৰ সম্পৰ্কৰ ফাটটোত সোমাই উশাহ বন্ধ হৈ নমৰক। মানুহৰ আৱেগিক ঠিকনা হেৰালে অমানস হোৱাটোৱেই স্বাভাৱিক।